নাম মহিমা। হে ভগৱন্ত পুৰুষ, তোমাৰ এক নামৰ মহিমা ব্যক্ত কৰিবৰ শক্তি আমাৰ নাই, তথাপি গীতা ভাগৱত শাস্ত্ৰাদিত তোমাৰ নামৰ মহিমা যুগে যুগে প্ৰকাশ কৰি আহিছা। আদি সত্যযুগত যিয়ে তোমাৰ নাম জপ কৰিছিল, সিয়ে অনায়াসে তোমাৰ স্থান পাইছিল। তাৰ প্ৰমাণস্বৰূপে তুমি বহুতো সাধু মহন্ত বৈষ্ণৱক নামৰ মহিমা দেখুৱাইছা। প্ৰহ্লাদে তোমাৰ নাম বিষ্ণু বিষ্ণু সম্বোধন কৰি সদায় নিৰন্তৰে বিষ্ণু বিষ্ণু বুলি বিষ্ণুতে ৰত হৈ থকাৰ বাবে তুমি মহাবৈষ্ণৱ প্ৰহ্লাদৰ বাক্যত নৰসিংহ ৰূপ ধাৰণ কৰি প্ৰহ্লাদৰ হৃদয়ত প্ৰেমৰ ৰস বোৱাই দিলা। হে নাৰায়ণ, ঈশ্বৰৰ লীলা মাহাত্ম্য শ্ৰৱণ কীৰ্তন কৰাৰ আগতে সেইজনা পৰম কৃপালু পৰম আৰাধ্য কৃষ্ণগুৰু ঈশ্বৰৰ শ্ৰীচৰণত শত সহস্ৰ সেৱা জনাই আপোনাহক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাখি সেৱা নিবেদিছোঁ। লগতে ৰৈ যাব পৰা ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি মূল বিষয়ৰ মাজলৈ আগবাঢ়ো। সনাতন পুৰুষ ব্ৰহ্মাৰ মানস পুত্ৰ নাৰদে তোমাৰ এক নাম নাৰায়ণ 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 জপ কৰি সৰ্বজ্ঞান লাভ কৰিছিল আৰু জগতবাসীৰ আগত এক নামৰ মহিমা ব্যক্ত কৰি উদ্ধাৰৰ পথ দেখুৱাই গৈছে। সেয়ে আজি সমগ্ৰ পৃথিৱীতে মহাভাগৱত ধৰ্ম প্ৰকাশ হৈ আছে। হে পৰম পুৰুষ পৰমাত্মা, বলিয়ে তোমাৰ এক নাম জপ কৰি থাকোঁতে তুমিয়েই বামন ৰূপে বলিক চালনা কৰিবলৈ যাওঁতে তুমিয়েই তোমাৰ নামতে মুগ্ধ হৈ বলিৰ দুৱাৰত গদা ধৰি দুৱাৰী হৈ থাকিবলগীয়া হৈছিল। নামৰ অদ্ভুত মহিমা, যেই নাম সেই হৰি, নামৰ বলে যায় সংসাৰ তৰি, নামেই সমস্তৰে গতিদাতা। হে ভৱভয়হাৰী ভগৱন্ত, প্ৰেমৰ সাগৰ প্ৰেমময় কৃষ্ণ, পৃথুৰাজে তোমাৰ এক নাম জপ কৰি কৰি মহাজ্ঞান লাভ কৰিছিল। হে ঈশ্বৰ, পৃথুৰাজৰ ভক্তিত সন্তুষ্ট হৈ বৈকুণ্ঠৰ পৰা নামি আহি পৃথুৰাজক নিজ মূৰ্তি ধাৰণ কৰি দেখুৱাইছিলা আৰু ভক্তপ্ৰেমত মুগ্ধ হৈ গৰুৰ গন্ধৰ পৰা মাটিত হুহুকি পৰিছিলা। তোমাৰ নাম মহিমা কৈ কোনেও শেষ কৰিব নোৱাৰে, যিয়ে লয় তোমাৰ নাম পূৰ্ণ হয় মনস্কাম। হে ভগৱন্ত বিষ্ণু, অম্বৰীষ ৰজাই তোমাৰ এক নাম জপ কৰি পুত্ৰ ভাৰ্যা ৰাজ্য ধন সকলো পাহৰি নামৰ প্ৰেমতে মত্ত হৈ থাকিল। হে ভকতবৎসল নাৰায়ণ, দয়া কৰি তুমি অম্বৰীষক চক্ৰ প্ৰদান কৰিলা। হে ভগৱন্ত পুৰুষ, ত্ৰেতাযুগৰ তোমাৰ এক নামৰ মাহাত্ম্য আজিও জগতত প্ৰকাশমান হৈ আছে। তোমাৰ পৰম ভক্ত হনুমানে তোমাৰেই ৰাম নাম সদা সৰ্বদা মুখত স্মৰণ কৰি জপ কৰি তজু সেৱা ভক্তিত ৰত হৈ নামৰ মাহাত্ম্যতে একে জাপে সাগৰ পাৰ হৈ সীতাৰ অন্ধেষণ কৰি আনি তোমাৰ চৰণত নিবেদন কৰিছিল। তোমাৰ নামৰ মাহাত্ম্যতে কপিসকলে পাথৰত ৰাম নাম লিখি পাথৰ উপঙাই সাগৰত হেতু বান্ধিছিল। তোমাতকৈ তোমাৰ নামহে শ্ৰেষ্ঠ, নামেহে দুৰ্ঘোৰ সংকটৰ সময়ত জীৱক তৰাব পাৰে। মহামহা সংকটৰ বেলাত হেলা ৰঙে আনন্দ মনে গুৰুমন্ত্ৰ স্মৰণ কৰি সংকটৰ পৰা উদ্ধাৰ হ'ব পাৰি। হে ভগৱান কৃষ্ণ, প্ৰেমময় পুৰুষ, তোমাৰ এক নামৰ মাহাত্ম্য কৈ কোনেও অন্ত কৰিব নোৱাৰে। তোমাৰ নামৰ মহিমা তুমি নিজে উদ্ধৱৰ আগত প্ৰকাশ কৰি জগতবাসীক উদ্ধাৰৰ পথ দি থৈ গৈছা। তোমাৰ নামৰ মাহাত্ম্যতে তুমি নিজে মুগ্ধ হৈ বিপ্ৰদামোদৰক তোমাৰ শয্যাতে বহুৱাই সৰ্ব ঐশ্বৰ্য প্ৰদান কৰিলা। তুমিয়েই যুধিষ্ঠিৰৰ যজ্ঞত যুধিষ্ঠিৰৰ আগত কলিত নামেই গতি বুলি প্ৰকাশ কৰিলা। উদ্ধৱৰ আগত স্পষ্টভাৱে কৈ থৈ গৈছা, কলিত সৰ্বধৰ্মৰ ৰজা মোৰ নামহে। যিয়ে মোৰ নাম জপ কৰি থাকে সিয়ে মহাজ্ঞান লাভ কৰিব আৰু অচিৰতে মোক পাব। তোমাৰ এই মহাবাক্য কলিযুগত প্ৰকাশ হৈ আছে। তোমাৰ ভক্ত জাম্বৱানে তোমাৰ নামতে দাপৰত ৰাম নামৰ দ্বাৰাই ভগৱন্ত কৃষ্ণৰ পূৰ্ণ পৰিচয় লাভ কৰিছিল। হে জগতবাসী,
হে কৃষ্ণপ্ৰেমী ভক্তসকল, আমাৰ ফালৰ পৰা সকলোৰে বাবে নামৰ মাহাত্ম্যৰ কথা প্ৰকাশ কৰিলোঁ। যিয়ে এক কৃষ্ণ নাম কৃষ্ণগুৰু এক নাম লৈ সদগুৰুৰ বাক্য লৈ কৃষ্ণত শৰণাপন্ন হৈ নাম জপ কৰে, সিয়েই অচিৰতে ঘোৰকলিৰ হাতৰ পৰা উদ্ধাৰ হৈ ভগৱান কৃষ্ণৰ সান্নিধ্য লাভ কৰিব। যুগে যুগে ভগৱন্তই তেওঁৰ নামৰ মহিমা লোক উদ্ধাৰৰ বাবে কৃপা কৰি দয়া কৰি ব্যক্ত কৰি থৈ গৈছে। সেয়ে আমি কৈছোঁ, নামে সে পিতা মাতা, নামে সে সুহৃদ বান্ধৱ, অহৰ্নিশে মুখৰ পৰা নাম জপ নেৰিবা নেৰিবা নেৰিবা। নামে সে ৰক্ষাৰ হেতু, নাম বিনে গতি নাহি নাহি আৰু। নামতেই শৰণ লোৱা, হেলাৰঙে এক নাম জপ কৰা, নামে সে হৰ্তাকৰ্তা, নামে সে প্ৰেমদাতা, নামে সে উদ্ধাৰকৰ্তা। নামে সে সৰ্বপাপ মোচন কৰে, নামেই সমস্ত শৰীৰ পবিত্ৰ কৰি বৈকুণ্ঠ প্ৰাপ্তি কৰে। মই পুনৰ কৈছোঁ, হে জগতবাসী ভক্তিপ্ৰেমী লোকসকল, ঘোৰ কলিত নিজৰ জীৱন সাৰ্থক কৰা, সদগুৰুৰ বাক্য লৈ নাম জপ কৰি জীৱন শান্তিৰে অতিবাহিত কৰা, তেতিয়া বুজিবা সমস্ত ধৰ্মৰ তত্ত্ব কি। নাম বিনে অজ্ঞানতা কোনো কালেই দূৰ নহয়। অজ্ঞানতা দূৰ কৰিবৰ বাবে হে কলিৰ লোক, সদগুৰুৰ আশ্ৰয় লোৱা, সদগুৰুৰ আশ্ৰয় লোৱা, সদগুৰুৰ আশ্ৰয় লোৱা। এতিয়া কল্কিৰ কাল সন্ধ্যা, জগতৰ চতুৰ্দিশে কল্কিয়ে পূৰ্ণভাৱে গ্ৰাস কৰি ধৰিছে। কল্কিৰ হাতৰ পৰা ৰক্ষাৰ উপায় একমাত্ৰ কৃষ্ণগুৰু এক নাম। এই কৃষ্ণগুৰু নামেই সমস্ত লোকৰ পথৰ সম্বল। জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু, জয় কৃষ্ণগুৰু। পরম মঙ্গলং সর্বসংকটমোচনং।